অসমীয়া খিলঞ্জীয়া লোকৰ আজি নিৰাপত্তাৰ কথা চিন্তা কৰি ৰাইজৰ মাজত আমাৰ প্ৰচাৰ আমি গৈছিলোঁ আৰু উন্নয়নৰ কথা আমি লৈ পেলাই ৰাইজৰ মাজত গৈছিলোঁ ৰাইজৰ প্ৰত্যেক সভাতে উপস্থিতি আজি আপোনালোকৰ কেমেৰাত কোনো এটা কেমেৰাত আৱদ্ধ নহ'ল যে আপুনি চাৰিবাৰ বিধায়ক দল সলনি কৰি পেলাই আপুনি কি বোলে এতিয়া আপুনি কৰিব উন্নয়ন আপুনি বোলে ইমান দিনে কেলে আপুনি আৰু উন্নয়ন কৰিব নোৱাৰিলে এনেকৈ বুলি কতো মোক ৰাইজে উভতি ধৰা নাই কতো আপুনি ছ'চিয়েল মিডিয়া আজিকালি ফেচবুকত কোনোবাই ভিডিঅ' কৰি পেলাই দি দিব পাৰে আপোনালোকে যদি মন কৰিছে এই এটা মাহ যোৰা এটা নিৰ্বাচনী প্ৰচাৰত কতো ৰাইজে মৈনী সমষ্টিত উভতি আমাক ধৰা নাই উভতি আমাক কোৱা নাই যে আপুনি ইমান দিনে চাৰিবাৰ বিধায়ক হ'ল আপুনি কেলৈ আমুকটো কৰিব নোৱাৰিলে আমুক সমস্যাটো আমি ক'ৰবাত নহ'লেও ক'ৰবাত ইমান দিনে আমি কিবা নহ'লেও কিবা ৰাইজৰ আমি দাবীসমূহ পূৰণ কৰাৰ কাৰণে আজি ৰাইজে হয়তো এনেকৈ ভিডিঅ' বনায় বা এনেকৈ ক'ৰবাত আমাক খেদি পঠোৱা নাই ক'ৰবাত আমাক প্ৰতিবাদ কৰা নাই তাৰমানে মৈনী সমষ্টি ৰাইজ ৰাইজে আমাক ভাল পায় মৈনী সমষ্টি ৰাইজে উন্নয়ন বিচাৰে আৰু আমি যি সিদ্ধান্ত ল'লোঁ এইটো ৰাইজক হকে লৈছোঁ সেইটো ৰাইজে নিশ্চয় বুজি পাইছে কাৰণে আমাক ৰাইজে সঁহাৰি জনাইছিল আৰু নিৰ্বাচনী সভাবোৰতে ৰাইজৰ অংশগ্ৰহণে এই প্ৰমাণ কৰিলে চাওক ভোটাৰ ৰাইজে যদি ভালধৰণে চায় ভোটাৰ ৰাইজে এইটো প্ৰত্যক্ষ কৰিছে যে এইটো বজাৰৰ যি বস্তু বাহানিৰ দামৰ মূল্য এয়া বৃদ্ধি হোৱা কাৰণ বোলে অকল অসমতে বৃদ্ধি হৈছে সেয়া নহয় ছত্তীশগড়ত যদি চায় পাঞ্জাৱত যদি চায় য'ত কংগ্ৰেছ শাসনিষ্ঠ চৰকাৰ তাতো বস্তুৰ দাম বাঢ়িছে আজি আন্তঃৰাষ্ট্ৰীয় বজাৰৰ মূল্য যি খাৰুৱা তেলৰ পৰা আদি কৰি বিভিন্ন সামগ্ৰীৰ মূল্য বৃদ্ধি সেইটোৱে যে বস্তু বাহানিৰ দাম বৃদ্ধি কৰিছে সেইটো ৰাইজে বুজি পাইছে কিন্তু ওলোটাই ৰাইজে আজি এইটো উপলব্ধি কৰিছে যে 70 বছৰ পাৰ হৈ গ'ল ভাৰতীয় স্বাধীনতা হোৱা আমাৰ কলেজৰ শিক্ষা আজি বিনামূল্য কোনো চৰকাৰে চিন্তা নকৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে এই চৰকাৰে চিন্তা কৰিলে ৰাইজে এইটো চিন্তা কৰিছে যে 70 বছৰতকৈ বেছি হৈ গ'ল চাহ বাগানৰ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰা কোনো চৰকাৰে চিন্তা নকৰিলে অকল মালিক পক্ষৰ ওপৰত নিৰ্ভৰশীল হৈ থাকিব লাগে কিন্তু আজি চৰকাৰে হস্তক্ষেপত আজি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গৰ আজি হস্তক্ষেপত আজি শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিছে ৰাইজে এইটো প্ৰত্যক্ষ কৰিছে ৰাইজে ক'ৰবাত দেখিছে মূল্যবৃদ্ধি হোৱাটো হৈছে আৰু স্বাভাৱিকভাৱে মূল্যবৃদ্ধি সময় বাগৰি যোৱাৰ লগে লগে আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য খাৰুৱা তেলৰ পৰা আদি কৰি অন্যান্য সামগ্ৰী বৃদ্ধি হোৱাৰ লগে লগে যে বস্তু বাহানি সকলো বস্তু বাহানি বাঢ়িছে সেয়াও নহয় আজি যদি চায় আজি প্ৰায় 90% ওচৰ আছে আজি দুখীয়া লোকসকলে বিনামূল্য চাউলো পাইছে এই আৰু ইয়াৰ যদি আমি চব্জিটো যদি চাই অৰুণোদয় আঁচনিৰ যোগেদি 1000 টকা বিনামূল্য চব্জিকণো আহিছে ঘৰখনলৈ ইয়াত যদি আৰু ভালধৰণে চায় আজি আগতে ৰাইজে ক'ৰবাত পানী কিনি খাব লগা হৈছিল জল পানী যোগান আঁচনি জল জীৱন মিছনৰ অধীনত পানী পাবলৈ ধৰিছে আজি যদি আপোনালোকে চাই আগত টকাবোৰ ওলাই গৈছিল কলেজৰ ল'ৰা ছোৱালী এডমিশ্যনৰ কাৰণে আজি মহাবিদ্যালয় এডমিশ্যনৰ কাৰণে আজি চৰকাৰত হ'ব বা ভাৰতীয় জনতা পাৰ্টি চৰকাৰত হ'ব বিনামূল্য আজি এডমিশ্যনো হৈছে সেইকাৰণে ক'ৰবাত টকা অকণমান ক'ৰবাত ৰাইজে বেছিকৈ দিব লগা হৈছে কিন্তু তুলনামূলকভাৱে অতিৰিক্তভাৱে ভাৰতীয় জনতা পাৰ্টি চৰকাৰৰ পৰা বিভিন্ন সা সুবিধা আঁচনি ৰেহাই আজি কিন্তু পাইছে যুঁজ বুলি কাৰো লগত হোৱা মোৰ মই একো দেখাই নাই কোনোবা এটা ৰাজনৈতিক দলৰ লগত মোৰ যুঁজ হ'ব কাৰণ ৰাইজে কেলৈ ভোট দিব ৰাইজৰ ৰাইজৰজনৰ বোলে বা কংগ্ৰেছ দলৰ কিবা চৰকাৰ আছে নেকি কেন্দ্ৰত ৰাইজৰ তাত তেওঁলোকৰ কিবা বোলে মন্ত্ৰী আছে নেকি তেওঁলোকৰ বোলে পঞ্চায়তৰ প্ৰতিনিধি আছে নেকি বা তেওঁলোকৰ জিলা পৰিষদ বা পঞ্চায়তৰ সভাপতি আছে নেকি যে কিবা আঁচনি দিব পাৰিব সেইকাৰণে বোলে দিওঁ আৰু নেতাসকল কোন কংগ্ৰেছ দলৰ নেতা কোন ভূপেন বৰা খিলঞ্জীয়া লোকৰ কাৰণে তেওঁ চোলা নাফালি সন্দেহযুক্ত নাগৰিকৰ কাৰণে চোলা ফালিলে সেয়ে কংগ্ৰেছ দল শংকৰদেৱ কলাক্ষেত্ৰত মিয়া ভৱন বুলি মানে লাগে বুলি কোৱা সেই কংগ্ৰেছ দল আজি ৰাইজৰ দলৰ নেতা কোন অখিল গগৈ অখিল গগৈ কোন অখিল গগৈ এটা দল সংগঠন এৰি থৈ গৈ আছে অৰ্কিড পাৰ্ক নামৰ এটা মাটি 100 বিঘা মাটি নিজে তেওঁ কৃষকসকলক প্ৰতাৰক কৰি পেলাই প্ৰতাৰণা কৰি পেলাই মাটি লোৱা সেই অখিল গগৈ সেই তেওঁলোকৰ কথা কোনে শুনিব হে আপুনি কিমান এতিয়া কংগ্ৰেছৰ নেতাসকলে হওক ৰাইজৰ দলৰ নেতাসকল এটা এটা ধূত সেই ধূতৰ কথা কোনে শুনিব ঠগবাজৰ ৰাইজৰ দল এইবাৰে আজি যদি চাই আপুনি চেণ্টাৰবোৰত আজি কেওটা চেণ্টাৰ তেওঁলোকৰ মানুহে ওলাই অহা নাই টেবুল বহাবলৈ আজি ভোট কেন্দ্ৰৰ বাহিৰত আজি তেওঁলোকৰ টেবুলে বহাবলৈ সাহস কৰিব পৰা নাই তেওঁলোকে সাহস নহয় তেওঁলোকে মানুহে পোৱা নাই টেবুল বহাবলৈ তে কি ৰাইজৰ দলৰ কথা কৈছে এই প্ৰচণ্ড গৰম আজি এতিয়া 38-40 ডিগ্ৰী চেলচিয়াছ হ'ব এই প্ৰচণ্ড গৰমত এই ৰ'দত হয়তো ৰাইজৰ ভোট চেণ্টাৰলৈ আগমনটো অকণমান কমটি কিন্তু লাহে লাহে মৈনী সমষ্টিৰ ৰাইজ খুব সচেতন ভোটাৰ ওলাই আহিব মই দিয় বিচাৰ বহু ভোট মানে 80% অধিক ভোটদান হ'ব মোৰ দিয় বিচাৰ এই মই জীৱনৰ এটা মোৰ সপোন আছিলে 4 বাৰ মই বিধায়ক সদায় কমটি কমটি ভোটত জিকোঁ কেতিয়াবা 3,300 কেতিয়াবা 7,700 কেতিয়াবা 1700 ভোটত যোৱাবাৰ আকৌ জিকিলোঁ মই 2,400 ভোটত 400 ভোটত জিকিলোঁ
সদায় কমটি ভোটত জিকো এবাৰ মন আছিল খুব বেছি ভোটত জয় হওয়া এবাৰ বেছি ভোটত জয় হম মোৰ দেউতামাৰ সমাধিত গৈ পেলাই মই প্ৰথমতে পুৱা ভাগত শুই উঠিয়ে সেৱা কৰিলোঁ তাৰ মোৰ পি এছৰ তিনিজন সৌভাগ্যৱান যে মই সৌভাগ্যৱান যে তিনিজনে মোৰ মইনী সমষ্টি আৰু দুজনৰ ইতিমধ্যে ভোট দিয়াৰ ব্যৱস্থা কৰিলোঁ আৰু লৈ লৈ মই নিজে গাড়ীত গ'লোঁ আৰু এজন পি এছ আছে মোৰ তেওঁ হাঁচৰ আছে হাইস্কুল চেণ্টাৰৰ তেওঁক মই এতিয়া লৈ যাব লৈছোঁ এই এখানে অলপ পলম হ'ল আৰু দেউতামা সমাধিত সেৱা কৰা মোৰ পি এছ অ'সকলক দেহৰক্ষীসকলক ভোট দিয়াৰ পৰা আদি কৰি আঠটামান চেণ্টাৰত বিকল হৈ আছিল সেই মোৰ যোগাযোগ কৰা বিষয়াসকলৰ লগত সেই মেচিনসমূহ ভাল কৰা ইতিমধ্যে সুকলমে মৈনীয় মস্তিৰ প্ৰত্যেকটা ভোটকেন্দ্ৰ খুব সুন্দৰৰূপে চলি আছে কিন্তু আঠটামান বিকল হৈ গৈছিলে মাজতে সেইবোৰ অলপ খবৰ লওঁতে এনেকৈ গৈ ঘূৰি ফুৰিছোঁ মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোস জে বি এল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়েৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885